Hello dear students and welcome to today's session, welcome to today's class. So I'm going to 24/7 Northeast official platform like more hoite Subhvam Sir আপোনালোকৰ ইংৰাজী ফেকাল্টি এই আৰু 24/7 Northeast platform to students সন্মুখত গুৱাহাটী হাই কোৰ্ট JAA পৰীক্ষা আপোনালোকে মোৰ হৈতে ইমান দিনে প্ৰিপাৰেচন যদি কৰি গৈ আছে আপোনালোকে ইতিমধ্যে আপোনালোকৰ ফাউন্ডেশনাল যিখিনি আপোনালোকে জানিবলগীয়া বস্তু গ্ৰামাৰ ভোকাবুলাৰি গোটেইখিনি ভালকৈ ষ্ট্ৰং কৰি তুলিছে এইখিনি বস্তু আপোনালোকে সুন্দৰকৈ ডেভেলপ কৰিছে যদি আপোনালোকে ফাউন্ডেশনাল বস্তুত কিবা অসুবিধা পাইছে কোনবা যদি আপুনি নতুন ষ্টুডেন্ট হয় জনে এই ভিডিওটো আহি আপোনালোকে আজি হে প্ৰথমবাৰ চাইছে মোৰ ক্লাছ তেনে মই আপোনালোকক ৰেকমেন্ড কৰিম যে আমাৰ ADRE 24/7 নৰ্থ ইষ্ট চেনেলটোত থকা দ্য কমপ্লিট সিৰিজ বুলি মই যোনটো এটা সিৰিজ অফ ক্লাसेस লৈ থোৱা আছে পাৰ্টিকুলাৰলি এই গুৱাহাটী হাই কোৰ্ট JAA পৰীক্ষাৰ বাবে এই পৰীক্ষাটোৰ এই সিৰিজটো আপোনালোকে চাওক যাতে আপোনালোকে পৰীক্ষাৰ আগেগে গুটেই আপোনাৰ গ্ৰামাৰ ভোকাবুলাৰি যিখিনি বেসিক্স ফাউন্ডেশনাল বস্তু যিখিনি আপোনালোকে ষ্ট্ৰং কৰি ৰাখিলে এক্সামটো আপোনালোকৰ কাৰণে ইজি হ'ব এক্সামটো ক্ৰ্যাক কৰাত আপোনালোকৰ সুবিধা হ'ব সেই বস্তুখিনি যাতে আপোনালোকে আয়ত্ত কৰি ল'ব পাৰে আজি এই ক্লাছটোত আমি চাবলৈ গৈ আছো জুডিশিয়েল এক্সামছৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছৰ কিছুমান এনে প্ৰশ্ন যোনবোৰৰ প্যাটাৰ্ন যোনকেইটা MCQsৰ প্যাটাৰ্ন এইবাৰো পৰীক্ষাত দেখা দিয়াৰ সম্ভাৱনা খুবেই বেছি তো আমি এই কোৱেশ্চনছ কেইটা যদি ভালকৈ প্ৰেক্টিস কৰি এই কোৱেশ্চনছ কেইটাৰ আৰত থকা কনসেপ্টস নলেজ ইনফৰমেশন গুটেইখিনি বুজি লও আজি এই ক্লাছটোত তে আমাৰ সম্মুখত থকা পৰীক্ষাটোত আমাৰ বহুত লাভ হ'ব তো বুলক সেশনটো ষ্টাৰ্ট কৰি দিছো আৰু আৰম্ভণি কৰি দিছো আমাৰ ADRE 24/7 এপটোৰ বিষয়ে এপটোৰ লিংকটো এই ভিডিওৰ তলত ডেসক্ৰিপচন বক্সত আপোনালোকে পাই যাব আৰু আপোনালোকে এই এপটোৰ লিংকটো ক্লিক কৰি এই এপটোত থকা গুটেই সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সৰ লাভ উঠাব পাৰে নিজৰ পঢ়াশুনাৰ বাবে মোৰ ইংৰাজীৰ স্পেশাল ব্যাচ এটা ইংলিশ স্পেশাল ব্যাচ এটা আৰম্ভ হৈ গৈছে ইতিমধ্যে ADRE আসাম পুলিচ আৰু অন্য গ্ৰেড 3 গ্ৰেড 4 পৰীক্ষাৰ বাবে আপোনালোকে যদি প্ৰিপেয়াৰ কৰি আছে তে আপোনালোকে মোৰ এই ব্যাচটোত জয়েন কৰিব পাৰে এতিয়াও জয়েন কৰিব পাৰে কাৰণ ব্যাচটো আৰম্ভ হোৱা বেছি দিন হোৱা নাই বহুত বেছি ক্লাसेस আমি আগবাঢ়ি যোৱা নাই সো আপোনালোকে যদি জয়েন কৰিম বুলি ভাবিছে এই ব্যাচটোত এতিয়াও জয়েন কৰিব পাৰে আৰু এই ব্যাচটোত আপোনালোকে বহুত লাভ পাব নিজৰ ইংৰাজী সাবজেক্টৰ প্ৰিপাৰেচনৰ বাবে ষ্টেট লেভেল এক্সামছ গুটেইখিনি বাবে সো আপোনালোকে এই কন্টাক্ট নম্বৰটোত সবিশেষ তথ্য জানিবলৈ কল কৰিব পাৰে আৰু ADRE 24/7 ৰ এপত এই ব্যাচটোত গৈ আপোনালোকে মোৰ কোড Y577 টো ইউজ কৰি আপোনালোকে ব্যাচটোত জয়েন কৰিব পাৰে আপোনালোকে বেষ্ট প্ৰাইস আৰু অফাৰ গুটেইখিনি মিলি পেলাই এই কোডটো ইউজ কৰি পেলাই জয়েন কৰিব পাৰিব এই ব্যাচটোত ব্লগ ষ্টাৰ্ট কৰি দিছো আজি প্ৰথম প্ৰশ্নটোৰ পৰা আজি কোৱেশ্চন পেপাৰ সেটটো আমি গুৱাহাটী হাই কোৰ্ট JAA পৰীক্ষাৰ এই কোৱেশ্চনছ কেইটা চাও হক The so-called civilized human race has dash and ill-treated small and large animals in an attempt to prove its dash. আমাক এনেকুৱা ডাবল ফিল ইন দা ব্ল্যাঙ্কৰ কোৱেশ্চন দিয়া সম্ভাৱনা খুবেই বেছি পৰীক্ষাটো ডাবল ফিল ইন দা ব্ল্যাঙ্কছত কি হ'ব আপোনালোকে গুটেই সেন্টেন্সটো এজ আ হোল বুজি পাব লাগিব যে বাক্যটোত কি কৈ আছে সেন্টেন্সটোত কি কব খুজিছে সেন্টেন্সটোৱে কি ইনফৰমেশন দিব খুজিছে আৰু হেতুৰ বেসিছত আপোনালোকে এই অপশনস কেটাৰ পৰা চুজ কৰিব লাগিব কাৰেক্ট আনসাৰটো তো আপুনি নিজে ভাবি চাওক এই সেন্টেন্সটোত কি লিখিব বিচাৰিছো আমি যে অলপমান আইডিয়া পাইছো যে ইল ট্ৰিটমেন্টৰ কথা কৈছে যে বেয়া ব্যৱহাৰ কৰিছে দুৰ্ব্যৱহাৰ কৰিছে সৰু ডাঙৰ সকলো ধৰণৰ জীৱ-জন্তুক in an attempt to prove its কিবা এটা প্ৰুফ কৰিব বিচাৰিছে মানৱ জাতিটোৱে হিউম্যান ৰেস টু প্ৰুভ ইটস মানে কি হিউম্যান ৰেসৰ কথাই কৈ আছে কি প্ৰুফ কৰিব বিচাৰিছে সো আমি কি ক'ব পাৰো ইল ট্ৰিটমেন্টৰ লগত আপুনি নিজে ভাবি চাওক ইল ট্ৰিটমেন্টৰ লগত কোনটো ওয়াৰ্ড ইয়াতে খাপ খায় has বুলি কৈছে হা হেতু এটা বস্তু মন ৰাখিব এই ওয়াৰ্ডটো ইউজ কৰিছে the so called civilized এনেকে আমলক ঠাঠাও কৰিছে যে সার্কাস্টিকলি কৈছে যে এনে নিজকে সিভিলাইজ বুলি কও আমি কিন্তু আমি কি কৰিছো তাৰ উল্টাটো কৰিছো আমি এবিউজ কৰিছো হয়নে নহয় abused the has abused and ill treated কিয় abused because চাওক has লিখাৰ পিছত আপুনি verb to third degree to লিখিব লাগিব আপুনি misuse cruelty এগিটা যদি লিখে first degree of the verb হৈ থাকে সো এটো grammatically correct নহব বুজি পাইছে advocated বুলি যদি কয় তাৰ মানে সাপোৰ্ট কৰা সমৰ্থন কৰা has advocated and ill treated এটো সেন্স নবনে ন advocate যদি কৰিছে কি advocate কৰিছে has advocated for honesty has advocated for transparency কিবা এটা লিখিব লাগিব সো এটো ওয়ার্ড ইয়াতে খাপ না খায় সো এটো অপশন ভুল সো আমাৰ আনসাৰটো হ'ব অপশন এ has abused and ill-treated small and large animals in an attempt to prove its key supremacy. Supremacy to noun hoy, so to yate use hobo. Clear? Next question to saw. With large classes, it is difficult for teachers to dash regular essay type questions for homework because dash long answers would take too much time. Ki likhibo pora jay etia yate? With large classes, it is difficult for teachers to consider regular essay type questions, evaluate regular essay type questions, revalue, but pursue kundu likho. Because ki? Because writing long answers, marking long answers kundu correct hobo. Obviously, writing long answers would be the right word, no? Ze long answers would be likhibo logia hoy. It would be difficult. Hoy ne?
টাইম বহুত লৈ ল'ব, ইট উড টেক টু মাচ টাইম, হয়নে নহয়? সেইটো হ'ব পাৰে বা এইটোও হ'ব পাৰে, মাৰ্কিং হ'ব পাৰে যে বাচ্চাইটো হোমৱৰ্কত লিখি লৈ আহিব লং আনচাৰ্ছবোৰ, কিন্তু টিচাৰ্ছৰ কাৰণে মাৰ্কিং কৰোঁতে বহুত টাইম লাগিব চেক কৰি কাৰেক্টলি, ঠিক আছে? চ' কি লিখা যায় ক্লাছ, কাৰণ বহুত ডাঙৰ ক্লাছ হ'লে ষ্টুডেণ্টছৰ বহুত তাৰমানে, চ' উইথ লাৰ্জ ক্লাছেছ ইট ইজ ডিফিকাল্ট ফৰ টিচাৰ্ছ টু evaluate regular essay type questions for homework because writing long answers would take too much time. Etu eta hobo pare, antu hobo pare. With large classes, it is difficult for teachers to consider regular essay type questions for homework because, sorry, to evaluate regular essay type questions for homework because marking long answers would take too much time. Okay? Kintu to evaluate regular essay type questions for homework quatro eko sense no bone. Homework or karne provide koribo pare, evaluate essay type questions for homework buli kole sense no bone. Direct kobo laisil to evaluate homework type, to evaluate essay type questions. The essay type questions evaluate koribole bahut time lagi jabo. Hetu kintu yate kona yate goise for homework. To homework or karne ki questions diu bachchak. Hetu bostu gurutto dibo lagibo. Thik ase? Hetu bostu. So ami ko paru je hetu karne consider koratu digdar hoi jay je moi homework ot should I give regular essay type questions because writing these answers will become too much time. Etu kobo paru, kintu hetu koar loge loge apuna gondogol to kot lagibo janane kite apuni okol first blank to consider korile, apuni second blank to gurutto nidile. Etu hoise double fill in the blanks or trick to. So a answer to correct jan lagise no bortoman, but understand this. Etia apuni etu bhabi sauk je ami kotha to kar perspective or pra koi asu, it is difficult for teachers, ami teachers or perspective or pra koi asu. So teachers or perspective or pra koar loge loge teachers eto nilikhe answer to likhibo lora swali he teachers e ki koribo, teachers e marking or kam to koribo. So ami teachers or perspective or pra kom gute bostu to hetu karone duita blank milai pelai jete answer to sam ete apuni BA kobo lagibo. Buzi paise gondogol to kot logabo try koribo exam ot, buzi paise ne? Apuni eta blank side hole nohobo je etu besi bhal lagise, apuni dute bostu to buzibo lagibo. Teachers or perspective pra to evaluate regular essay type questions for homework because marking long answers would take too much time. A bostu to ठीक है. Next one. India's dash over the past half century since independence has been unique and dash in many ways. Ki likhu? India's dash over the past half century. Thinking over the past half century, victory, regress, development. Ki likhu? So, and dash in many ways bulio koise. Unique and ki? Unique and what? Ki likhu? Unique and feeling sense no bone. Unique and celebrating. So unique to a quality hoy. At an adjective word use korisu. Hoine? So unique boli jodi koisu unique and aru eta adjective he lage muk. So feeling to eta noun hoi jabo. Celebrating to eta verb hoi jabo. Praiseworthy kobo paru ba commendable kobo paru. Ei duta bhitor kunba eta ahibo. So mo second option to dekhisu second blank ot ei duta bhitor kunba eta likhibo pari. Eta muk lage first blank to kuntu bhal hobo. India's regress boli koitu lab nai. Regress to eta verb hoy. India's kiba eta bostur naam kobo bisarisu. India's regression koreo bele kotha asile. Yate likhit hoise verb form to nosolibo. So amak lage a word to development. India's development over the past half century since independence has been unique and commendable in many ways. Proshonkhar jogyo. Hetu koise commendable. Next one. Despite being the dash partner in the relationship, the franchisor doesn't always have all the dash. Ki likhu? Despite being the, ki likhibo paru? Despite being the sincere partner, vulnerable partner, active partner, dominant partner. So, jodi sincere hoy, te limitations eneo eta positive bostu e jodi hoy teo te negative bostu eta hoar eku dorkar eneo nai. So doesn't always have to likhar despite mane ki contrast bujaisu etu hoar porjonte etu nohoy heneke koar dore hoise. So etu besi eku sense bona nai. Despite being the vulnerable partner, so sauk jodi vulnerable hoy to ta mane obviously powers eneo hateo hatot na thake, te vulnerable position ase te hatot power khini nai. So tetia despite or kothai nahe, contrasting kothai nahe, similarly hoi gol kotha tu. So etu likhibo eku lab nai, egeta eliminate koribo paru. Despite being the active partner, the franchisor doesn't always have the losses. It will sense bonane. Jodi active hoye, iman actively lagi ase kamot. Te loss to eneo hobo na lage. So doesn't always have the losses to bhal he kotha despite likhibo ki dorkar. So ami etu koatu he correct hobo je despite being the dominant partner in the relationship,
the franchisor doesn't always have all the advantages. The jodio franchisor মানে কি জুনে নিজৰ ব্র্যান্ডটো রাইটস টু কারবাক দি আছে যে মই তোমাৰ পৰা এটা কিবা এমাউন্ট এটা লম তোমাৰ প্ৰফিটৰ পাৰ্সেন্টেজ এটা তুমি মোৰ ব্র্যান্ডটোৰ নামটো ইউজ কৰিব পাৰা আৰু তুমি মোৰ ব্র্যান্ডৰ নামতে তুমি এখন দোকান খুলিব পাৰা বিজনেস চলাব পাৰা ফ্ৰেঞ্চাইজি তেও যাক হে অথৰিটি দিছে আৰু জুনে অথৰিটি দিছে তেও ফ্ৰেঞ্চাইজাৰ সো ফ্ৰেঞ্চাইজাৰ জনে হে অথৰিটি দি আছে তেও ডমিনেন্ট পজিশনত আছে কিন্তু তাৰ পৰ্যন্ত ডমিনেন্ট পজিশন থকাৰ পৰ্যন্ত সদায় এডভান্টেজেস খিনি তেও হাতত নাথাকে সেই কথাটো কৈছে তেতিয়া আমি কিবা এটা ডিসপাইট বুলি কৈ লিখিব পৰা সেন্স বনিছে ন কথাটো যে কন্ট্ৰাষ্টটো বুজাইছো ডিফাৰেন্স বুজাইছো যে ডমিনেন্ট পজিশনত আছে বাট তথাপি এডভান্টেজেস গুটেখিনি নাই যোনটো ডমিনেন্ট পজিশন থাকিলে জেনাৰেলি থাকিব লাগে এডভান্টেজেস খিনি সো देयरफॉर करेक्ट आंसर इज डी তাৰমানে এই ওয়ার্ডটো জাস্টিফাই কৰিব লাগিব ন কিয় ইউজ কৰিলো এটো সো এটো এই দুটা ওয়ার্ড লিখিলে হে সেন্টেন্সটোৱে এটো জাস্টিফাই কৰে ঠিক আছে Next, ours is a democracy and any dash or use of force is out of question. Methods of dash and education are best suited to a democratic regime. Yeah, democracy বুলি ক'লে generally হলে positive qualities বিলাকে কোৱা যায় ন সো আপুনি positive sense ত ভাবি চাওক methods of dash and education কি লিখো coercion and education লিখি লাভ হ'ব চাওক coercion টো এটা নেগেটিভ বস্তু ন মানুহক জোৰ কৰি প্ৰেছাৰাইজ কৰি কাম কৰা সো এইটো ইয়াতে লিখাৰ একো সেন্স নমৰিব এই দখৰত education টো এটা ভাল বস্তু তো ভাল কথা এটা আমি কিবা এটা পজিটিভ ওয়াৰ্ড এটাই লিখিব লাগে ঠিক আছে persuasion to the bear of the persuasion মানে মানুহক বুজাব চেষ্টা কৰা বুজাই যাতে মানুহে মানি লয় লাষ্টত আপোনাৰ কথাটো prayer and education education লগত prayer বৰ এটা সেন্স নবনে আৰু ডেমক্ৰেসি লগত কিনো prayer কথা হুমাই আছে prayer to এটা কিবা আমি জেনাৰেলি ৰিলিজিয়াছ সেন্সত বা স্পিৰিচুৱেল সেন্সত ইউজ কৰো সো এইটো বৰ এটা খাপ নাখায় apprehension থকা মানে আপোনাৰ ডাউটস থকা কিবা এটা বস্তু কৈছে ডাউটস এন্ড এডুকেশন একো সেন্স নবনে সো ইটো এলিমিনেট কৰিব পাৰো সো এটাই ওয়ার্ড সেকেন্ড ব্ল্যাঙ্ক টু কারেক্টলি ফিট persuasion সো probably আমি সাকে ফার্স্ট ব্ল্যাঙ্কত মানে ইটো ইউজ কৰিব পাৰিম compulsion পঢ়ি চাও সেন্স বনে নাই তেতিয়া ours is a democracy and any compulsion মানে জোৰ দিব চেষ্টা কৰা মানুহক মানে প্ৰেছাৰাইজ কৰি কাম কৰাব ট্ৰাই কৰা or use of force বা again জোৰ ঢালা force ঢালা is out of question methods of persuasion and education are best suited to a democratic regime tetia he sense bonise good sentence right so correct answer will be option b etue hobo amar correct answer clear next etia etu question or pattern to sauk this is a different pattern of question etu etia bujok etia api ki koribo lagibo eta sauk in this following questions each sentence is given three possible solutions for the bold part in one of them a b or c is better than the original if one of them a ba b ba c kunba ei tinta option bitor kunba to jodi original sentence utke better hoy indicate your response on the answer sheet against the corresponding alphabet if none of these substitutions improve the sentence indicate as your response on the answer sheet d no correction required jodi saw kotha tu ma bujai disu to stop consciously worrying ei dokhor apunar highlighted part apuna koise eitur holoni jodi a ba b ba c kunba tu likhile sentence tu correct হৈ যায় বা ইমপ্ৰুভ হৈ যায় আপুনি সেই কিটাৰ ভিতৰত আনসাৰটো সিলেক্ট কৰক আৰু যদি জেনেগেৰি আছে তেনেকৈ ঠিক আছে একো ইমপ্ৰুভমেন্টৰ বা কাৰেকচনৰ দৰকাৰ নাই তে অপচন ডি সিলেক্ট কৰক দ্যাটস দ্য কোৱেশ্চন ঠিক আছে এটা পঢ়ি চাওক অল অফ আস মাস্ট ট্ৰাই টু কনসিয়াসলি স্টপ ওয়ারিং অ্যাবাউট ইট কি লিখা যায় টু স্টপ কনসিয়াসলি ওয়ারিং অল অফ আস মাস্ট ট্ৰাই টু স্টপ কনসিয়াসলি ওয়ারিং অ্যাবাউট ইট হেনেকৈ লিখিলে বেটাৰ হ'ব অল অফ আস মাস্ট ট্ৰাই কনসিয়াস টু স্টপ ওয়ারি এটো তো এনেও পঢ়িয়ে গম পাইছো এটো ভুল ন সেন্টেন্সটো একদম ভাঙি যোৱাৰ নিচিনা হৈছে শব্দবোৰ মানে একদম শাফল হৈ মিক্স হৈ পেলাই একদম সেন্স নবনা হৈ গৈছে সো এটো তো এনেও ভুল all of us must try and consciously stop worries so stop worries নহয় to stop worrying বুলি লিখিব লাগিব ing ফৰ্মতে লিখিব লাগিব সো এই দুটা এনেও নহয় আমি হয় a নহলে no correction required কো পাৰো a to better হ'ব জানো all of us must try to stop consciously worrying see consciously কোনটো কাম কৰিব লাগিব consciously worry কৰি থকা চিন্তা কৰি থকাটো unnecessary চিন্তা কৰি থকাটো বন্ধ কৰিব লাগিব সো consciously কি কৰাটো দৰকাৰ stop worrying এই কামটো consciously কৰিব লাগিব সো to stop কি stop কৰিম consciously worry কৰি থকা হেনেকে কব বিচাৰা নাই মই কব বিচাৰিছো consciously stop কৰিব লাগিব worry কৰাটো সো স্ট্ৰাকচাৰটো এনেকৈ ঠিক আছে to consciously stop worrying to stop consciously worrying নহয় consciously আমি কোনটো কাম কৰো আমি চিন্তা কৰি থকাটো কেতিয়াবা আমি নভবা নিচিন্তা কিয় কৰি থাকো আমি আজি বহি বেলা এনেকৈ এখিনি 10 মিনিট টাইম মই এটা চিন্তা কৰিম worry কৰিম মই এখিনি হেনেকেটো বহি নল আমি গম নোপোৱাকে চিন্তা কৰি থাকো আৰু হেতুৱে কৈছে যে কনসিয়াসলি আমি কনসিয়াস হৈ সজাগ হৈ বন্ধ কৰিব লাগিব সেই বস্তু we have to consciously stop worrying so consciously to আমি কৈছো এই অ্যাকশনটোৰ কাৰণে so consciously to আগত লিখি লব লাগিব এটো পিছত লিখিব লাগিব so therefore a to better option নহয় correct answer is d no correction required as it is ঠিক আছে all of us must try to consciously stop worrying about it that is the correct sentence clear next
Same question, just sentence to etia beleg. Sentence to পঢ়ি চাওক. He generally reaches home by this time, but the road may have been blocked. Sentence to এই পার্টটো আপোনাক হাইলাইট কৰি দিয়া হৈছে আৰু আপোনাক কৈছে যে A B C ৰ মাজত কিবা এটা বেটাৰ অপচন আছে নেকি হেনেকে লিখাতকৈ A B C হিচাপত লিখিলে বেটাৰ হ'ব নেকি আৰু যদি নালাগে তে no correction required. He generally reaches home by this time, but the road may have been blocked. The roads might blocked. The roads may be blocked. Maybe the roads have blocks. Kuntu likhim. So the roads may have blocked nohoy. The roads may have been blocked likhilo bele kotha ase. Been likhibo lagisile etu likha nai. So no correction required to kobo nwaru prothom kotha. The roads might blocked. It was sentence to bhul. The roads might have been likhile correct. They might have been blocked. So hetu likha nai. So itu option bhul. Maybe the roads have blocks. Eneke nokoy. Maybe the roads have blocks. No, the roads may be blocked. Heneke koato besi bhal hoy. So itu correct no. So correct answer to hobo B. The roads may be blocked. Jiman rasta ase ghor leke oha. Etai no hono beleg beleg rasta opor itu goli bondho beleg eta goli di jao. Kintu sob rasta e sage block hoy ase. Maybe the roads may be blocked. Bondho hoy ase sage. Thik ase? So B is the correct answer. Clear? Next one. I was so thrilling by his enchanting actions that I forgot to thank him. I was so thrilling by A part 2, apnar highlighted part. Do we need to improve it, students? Sauk, do we need to correct it? I was so thrilling by boli kom jano. No. ING form to use nokore yate. Yate ING form use kora eku sense bana nai. Thrilling boli moi adjective hisabe kobo paru. The movie was thrilling. ঠিক আছে মুভি খন বহুত ইন্টেন্স আছিল ইট ওয়াজ থ্ৰিলিং বাট মই কব বিচাৰিছো যে মই নিজেই থ্ৰিল অনুভৱ কৰিছিলো সো আই ওয়াজ সো থ্ৰিলিং বুলি কব নোৱাৰো মই থ্ৰিলিং নহয় মই থ্ৰিল টু অনুভৱহে কৰিছো সো আই ওয়াজ সো থ্ৰিলড বুলি কব লাগিব থ্ৰিলিং নহয় সো থ্ৰিলিং লিখাটো ভুল ইয়াতে থ্ৰিলিং টু এডজেক্টিভ হৈ যায় মই নিজৰ কথাটো বুজাব বিচাৰিছো যে মই থ্ৰিলড হৈ গৈছিলো আই ওয়াজ থ্ৰিলড সো আই ওয়াজ সো থ্ৰিলড আই হ্যাড সো থ্ৰিলড লিখিলেতো নহব I had been so thrilled likhilo be kotha had been likhibo lagisile okol had nohoy so this is wrong so etu bhul aru etu to ing form use korise so no correction required likhile bhul hobo so answer ki answer is yes Kiran Kalpana Rituraj C is the correct answer right C is the correct answer I was so thrilled by his enchanting actions that I forgot to thank him clear next the visitors admired my paintings but they seemed to have disliking my sculptures C seem to have disliking A part to sauk we need to improve that part aru definitely improve koribo lagibo yate no correction required kole nohobo kyo jane ne apuni nije bhabi sauk the visitors admired buli koise simple past tense ot ase seem to have disliking etu ako present tense ot ahi gol hai na they seem to have disliking etu present tense ot keneke likhi jot neki ma already etu past tense ot establish kori lusu sentence to ma jodi establish kori disu the sentence is in past tense মই ঘপককে আকো কিয় টেন্স টু মাজৰে চেঞ্জ কৰি দিম বুজি পাইছানে সো মই কি লিখিব লাগিব the visitors admired by my paintings but they seem to have disliked seem to be disliked নহয় seem to আৰু seem disliking এনেকে লিখিলো এটো ভুল সো আমাৰ কারেক্ট ফর্ম টু কি they seem to have disliked my sculptures তো মানে মই যিখিনি পেইন্টিং কৰিছিলো হেখিনি মানুহে চাই ভাল পালে কিন্তু মই যোন কিটা হাতেৰে sculpture বনাইছিলো হে sculpture কিটা সাগে বড়টা ভাল না পালে মানুহে so correct answer is the visitors admired my paintings but they seem to have disliked my sculptures তেতিয়া আমি past tense ওতে মেইনটেইন কৰা হ'ব sentence to sentence to structure to correct থাকিব ঠিক আছে so correct answer here is option A clear done next it is fortunate that he has been behaving well A2 has been behaving well ঠিকে আছে না কি বেলেগ লিখিম has to be behaved has to behave would have behaved সো যদি আপুনি বাকি কিটা অপশনস ইউজ কৰন it is fortunate that he has to be behaved কি ফরচুনেট হল হেতু কি এনেকুৱা সৌভাগ্যজনক কথা হল যে মানুহজনক বিহেভ কৰাব লাগিব সেন্স বনা নাই সো এটো ইউজ কৰি একো লাভ নাই it is fortunate that he has to behave
লৰাজনে যে বিহেভ কৰিব লাগিব হেতু এটা বহুত সৌভাগ্যজনক কথা হেতু কি কথা হল মানুহ এজনে এনেও বিহেভ কৰিব লাগে তেনেও ভালকে বিহেভ কৰিব লাগে so this is also not making any sense it is fortunate that he would have behaved he would have behaved how sentence to incomplete হৈ থাকি নগল জানো কেনেকে বিহেভ কৰিছে হেতু ক'ব লাগিছিলে so ইটো সেন্স বনা নাই so এনেকে ঠিক আছে so it is fortunate that he has been behaving well তাৰ মানে লৰাজন সাগে বৰটা ভাল বিহেভ নকৰে জেনাৰেলি but last few days যোৱা কেইমানৰ পৰা হি ভালকে বিহেভ কৰিছে আৰু হেতু এটা সৌভাগ্যজনক কথা তাৰ মানে এটা পজিটিভ চেঞ্জ দেখিছো আমি হেতু মিনিং বনিছে এটো অলপ সেন্স বনিছে সেন্টেন্সটো so no correction required is the best answer because বাকি কিটা একো ইমপ্ৰুভ কৰা নাই সেন্টেন্সটো দুবাই হে আছে সেন্টেন্সটো ঠিক আছে so D is the correct answer ঠিক আছে now let's go to some vocabulary based questions penny wise and pound foolish what is the correct meaning of this idiom এতিয়া লাগি আমি অলপ grammar based চাইছিলো ন sentences বোৰ questions বোৰ এতিয়া অলপমান vocabulary based বস্তু চাও so what is the meaning of penny wise and pound foolish কি হয় চাওক penny আৰু pound western country কি হয় penny মানে খুচুৰা পইচা pound মানে হৈছে actual currency টো যেনেকৈ আমি ইন্ডিয়াত ক'বলৈ গলে আজিকাল তো পেসা কনসেপ্ট নোহোৱা হৈ গল আমাৰ আগতে পেসা আছিল ন 50 পইচা 25 পইচা আৰু এপিনে টকা 1 টকা 10 টকা 20 টকা 100 টকা 500 টকা 1000 টকা 2000 টকা রাইট সো চাওক টকা রুপি তো ডাঙৰ এমাউন্ট হয় পইচা হেতু সৰু এমাউন্ট হয় ঠিক তেনেকে পেনি তো খুচুৰা পইচাটো পেসা বুলি যদি আমি কও আৰু পাউন্ড তো হৈছে রুপি টাইপ সো সৰু খুচুৰা বস্তুত বহুত বুদ্ধিয়ক বহুত ওয়াইজ কিন্তু যোনটো ডাঙৰ এমাউন্ট পাউন্ড বা রুপি হেতুত মুখ্য হেতুত ফুলিশ তাৰ মানে কি বুজাইছো তাৰ মানে খুটিনাটি বস্তুত বহুত ভালকে মানে ভাবি চিন্তি কাম কৰে কিন্তু যত ডাঙৰ কাম যত তাতেহে আসলতে বেছিকে মগজটো লগাবলৈ তাতে কিন্তু মুখ্য টাইপ কাম কৰে তাৰ মানে কোনটো আনসাৰ হ'ব যে তাৰ মানে ইন ট্ৰিভিয়াল ম্যাটাৰ্স ট্ৰিভিয়াল মানে কি অদৰকাৰী unnecessary বস্তু বিলাকত তাতে বহুত কেয়াৰফুলি চলে মানুহজন বাট লাৰ্জ বা ইম্পৰ্টেন্ট বস্তুত বহুত ওয়েস্টফুল বহুত কেয়াৰলেছ ডিসিশনস লয় that is the correct meaning so answer is C careful in trivial matters but wasteful in large or important matters clear next one all eyes and ears তাৰ মানে কি চকুৰে আমি কি কৰো দেখো কানেৰে কি কৰো শুনো so all eyes and ears তাৰ মানে কি চকু কান মেলি ভালকে বস্তু এটা মনোযোগ দি চোৱা শুনা তাৰ মানে কি তাৰ মানে attention দিয়া তাৰ মানে সজাগ হৈ থকা বহুত attentive হৈ থকা so all eyes and ears মানে you are in a state of complete attention to be attentive that is the correct answer so our answer ইয়াতে হ'ব A ঠিক আছে clear to be attentive done next come rain or shine তাৰ মানে কি rain মানে বৰষুণ shine মানে sunshine তাৰ মানে ৰ'দ বতাহ বৰষুণ যিয়ে নহওক কিয় যি পৰিস্থিতি নহওক কিয় come rain or shine হেতু বুজায় তো তাৰ মানে কোনটো হ'ব during bad weather no অকল bad weather কথা কোনা আমি bad weather আৰু good weather দুইটা কথা কৈছো difficult situations only in difficult situations তো আমি rain বুলি ধৰিলো বেয়া নেগেটিভ সিচুৱেশন আৰু sunshine তো আমি পজিটিভ সিচুৱেশন বুলি ধৰিলো অকল difficult situationৰ কথা কৈছে নাই কোৱা ভাল সিচুৱেশনৰটো কথা কৈছে ভাল দিন বেয়া দিন দুইটাৰ কথা কৈছে তাৰ মানে অকল unfavorable conditions নহয় both favorable and difficult situations দুইটাৰ কথা কৈছে so under any circumstance এনেকুৱা পৰিস্থিতি নহওক কিয় come rain or shine ঠিক আছে say for example আপুনি আপোনাৰ লগৰজনক কৈছে I will help you come rain or shine তাৰ মানে ভাল দিনে হওক বেয়া দিনে হওক মই আপোনাৰ সাপোৰ্টত আছো under any circumstances I am with you clear next one fight shy of মানে কি to avoid to embrace to argue with or to ignore কোনটো correct meaning হ'ব बताओ सभी लोग say for example আপোনাক মই এটা এনেকুৱা সিচুৱেশন পেলাইছো যত আপুনি এটা ডিসিশন ল'ব লাগে and you are fighting shy of the decision আপুনি তাৰ মানে কি ডিসিশনটো এভয়েড কৰিছে ডিসিশনটো আকোৱালি লৈছে ডিসিশনটোৰ লগত আৰ্গিউ কৰিছে ডিসিশনটো ইগনোৰ কৰি আছে ডিসিশন লোৱাটো আপুনি if you are fighting shy of the decision that means আপুনি ডিসিশনটো লোৱাৰ পৰা এভয়েড কৰি আছে আপুনি বিচৰা নাই হেতু কাম কৰিবলৈ you don't want to be the one who makes the decision আপুনি কোনবা বেলেগে লগ ডিসিশনটো মই ল'ব বিচাৰ নাই কাইলৈকে যদি ডিসিশনটো লোৱাৰ কাৰণে কিবা নেগেটিভ হয় আছে মুকে আহি সবে বেয়াকে ক'ব তো মই ল'ব খোজা নাই you are fighting shy of the decision তেতিয়া কোৱা হয় you are avoiding ঠিক আছে so avoid কৰাটোকে আমি বুজাও to fight shy of বুলি কয় মনত ৰাখিব idiom ৰ meaning টো next a long shot ইয়াৰ meaning টো কি a correct prediction a perfect aim very profitable বা little chance of success আপুনি শুদ্ধকৈ কিবা এটা প্ৰেডিক্ট কৰি দিলে যে এইটো বস্তু এনেকুৱা হ'ব বুলি আৰু পিছলৈকে গৈ তেনেকেই হ'ল হেতুৰ কথা বুজাইছো নেকি লং শট কৰি পেলাই নে একদম কাৰেক্ট প্ৰিসাইজ নিশানা লৈছে আপুনি এইম লৈছে or বহুত প্ৰফিটেবল কিবা এটা লাভদায়ক কাম কৰিছে or
সম্ভাৱনা বহুত কম যে আপুনি কিবা এটা বস্তুত সাকসেসফুল হ'ব কোনটো বুজাইছো লং শট বুলি কয় লং শটৰ কাৰেক্ট মিনিংটো কিৰণ ভেৰি গুড লিটল চান্স অফ সাকসেস ভেৰি লিটল চান্স অফ সাকসেস এটো কোৱা হয় আ লং শট ঠিক আছে understood our favorite team winning the trophy this season seems like a long shot আমি যোনটো টিম ভাল পাও সেই টিমটো এই বছৰ ট্ৰফিটো জিকাটো এনেকুৱা লাগিছে যে এটো বেছি পসিবিলিটি নাই এটো বস্তুৰ কাৰণ কিবা বেলেগ বেলেগ ৰিজনছৰ কাৰণে হ'ব পাৰে মেবি বহুত দিনৰ পৰা ভাল পাৰফৰম্যান্স দেখুৱা নাই আপোনাৰ বিশ্বাস আহা নাই যে এবাৰ হিয়তে জিকিব পাৰিব সো ইট ফিলস লাইক আ লং শট ইট ফিলস লাইক সাকসেস পোৱা চান্সেস বহুত কম নেক্সট আ গ্ৰীন হৰ্ন কাক কও আমি গ্ৰীন হৰ্ন বুলি আনএডুকেটেড অশিক্ষিত মানুহ এজনক ইনএক্সপেৰিয়েন্স পাৰসন এজনক যাৰ বেছি অভিজ্ঞতা নাই কিবা এটা কামত সুকা মানুহ এজনক ক্লেভাৰ পাৰসন এজনক বা দক্ষতা থকা মানুহ এজনক স্কিল পাৰসন এজনক কোনটো হ'ব কাৰেক্ট আনসাৰ बताओ পল্লৱী কল্পনা কল্পনা প্ৰিপাৰেচন কেনেকৈ চলিছে প্ৰীতম কেনে প্ৰিপাৰেচন পাৰিছেনে আনসাৰছবোৰ আজি মই দেখিছো সবে কাৰেক্ট আনসাৰ যে দি আছে ইমান দিনে যে ক্লাস কৰিছে মোৰ লাগি আছে মানুহবিলাকে এতিয়া ঠিকই আনসাৰ নিজে দিব পৰা হৈছে আপোনালোকে মোৰটো কনফিডেন্সটো আছে নিজৰ ষ্টুডেন্ট কেজনৰ ওপৰত আপোনালোকৰ নিজৰ এতিয়া কনফিডেন্সটো আছে নাই নিজৰ ওপৰত হেতুহে কথা এতিয়া শেষৰ কেইদিন yes green very good b correct very good inexperienced person everyone correct answer so এটা নিজে পৰা হৈছে আপোনালোকে ৰাইট প্ৰিপাৰেচন সলিড হৈছে তাৰ মানে ধুনিয়াকে নিজে আনসাৰছ দিব পৰা হৈ গৈছে আপোনালোকে এতিয়া so green horn মানে কি মানে somebody who is very inexperienced amateur বুলি ক'ব পাৰি novice বুলি ক'ব পাৰি ঠিক আছে you can say somebody who's a tyro somebody who's a beginner একদম নতুনকে জয়েন কৰিছে কিবা এটা কামত হি একদম গ্ৰীন হৰ্ন আৰু কেতিয়াবা জাস্ট গ্ৰীন বুলিও কয় a person is green if a person is green at something then the person is very new to it হে মানুহজনৰ বেছি এক্সপেৰিয়েন্স হোৱা নাই হে কামটোত ঠিক আছে ক্লিয়াৰ নেক্সট কল্পনা আজি ফাৰ্স্ট কোৱেশ্চন কি দেখি অলপ ভয় লাগিল ভয় কৰিবলগীয়া একো নাই আপুনি নিজে গম পাইছে ন কোৱেশ্চন কিটা সলভ কৰি পেলাই যে দেখাত কোৱেশ্চনটো দীঘল বহুত ওয়াৰ্ডছ সোমাই আছে সেন্টেন্সটো দীঘলীয়া দুটা ব্ল্যাঙ্ক আছে বাট সলিউশনস কেটা বে ইজি মন কৰিছে সো হেতু বস্তু এক্সামত আপুনি নিজে দেখাব আপোনালোকক মই হি কাৰণে যে কনসেপ্টত ইমান গুৰুত্ব দি আহিছো ন আপোনালোকৰ এই গুটেই যিমান সিৰিজ কেটা কৰাইছো মই এই GHC JAA এক্সামৰ কাৰণে আপুনি দেখিছেনে মই কনসেপ্টত বেছি গুৰুত্ব দি আছো MCQ প্যাটাৰ্নস বিলাকত নহয় why because MCQ প্যাটাৰ্ন আপোনাক বিভিন্ন ধৰণে সুধিব পাৰে বাট আলটিমেটলি কনসেপ্টস কেইটা মানে হে কেইটামান কনসেপ্টছৰ পৰাই বনিব কোৱেশ্চনছবোৰ সো কনসেপ্ট যেতিয়া ক্লিয়াৰ আপুনি কোৱেশ্চনটো অলপ মনোযোগ দি পঢ়িলে বুজি পাই যাব যে মই এটো কনসেপ্টৰ হিচাপত এটো সলভ কৰিলে এটোৱে কাৰেক্ট আনসাৰ আপোনাক যেনেকৈ ঘূৰাই পকাই নুধক কিয় MCQs বোৰ বুজি পালে সো কোৱেশ্চনটো দেখি এনে ভয় খাই নাযাব ঠিক আছে জাস্ট বিকজ কোৱেশ্চনটো দেখাত দীঘলীয়া লাগিছে বা বহুত ওয়াৰ্ডছ ঢালি থৈছে কোৱেশ্চনটোৰ ইনষ্ট্ৰাকচনছত হেবিলাকত ভয় নকৰিব নাৰ্ভাছনেছত আহি পেলাই হে গণ্ডগোল কৰে ষ্টুডেন্টছে আসলে যদি আপুনি কনসেপ্ট পুৰা ক্লিয়াৰ ৰাখিছে আপোনাৰ গণ্ডগোল নালাগে আৰু এক্সামত ঠিক আছে মাইন্ডটো জাস্ট সেখিনি টাইমত কাম ৰাখিব কনফিডেন্টলি চাব পেপাৰখন ভয়কে চাই নাথাকিব পেপাৰখন ঠিক আছে Tariq made a big fuss about a small problem which idiom would best fit the given sentence এনেকুৱা কোৱেশ্চনছ আপুনি এক্সপেক্ট কৰিব পাৰে এক্সামত ঠিক আছে যদি আপোনাক ইডিয়মটো মানে সেন্টেন্স এটা দি দিব আৰু ক'ব যে এই সেন্টেন্সটো কেতিয়া কোনটো ইডিয়মেদি আমি ৰিপ্ৰেজেন্ট কৰিব পাৰো কোনটো ইডিয়মত এই সেন্টেন্সটোৱে কোৱাৰ দৰে কথা এটাৰ মিনিং আমি পাও এইটো এটা খুব এটা স্পেসিফিক টাইপ অফ কোৱেশ্চন যোনটো JAA এক্সামতে দেখা পোৱা যায় সো Tariq made a big fuss about a small problem মানে কি সৰু কথা এটাক লৈ ডাঙৰ বস্তু এটা বনাই দিছে সৰু প্ৰবলেম এটাক লৈ ডাঙৰ উৎপাদ এখন আৰম্ভ কৰিলে এটো কোৱা হয় a storm in a teacup ঠিক আছে এটো মিনিংটো হৈছে storm in a teacup চাহকাপ এটা চাহকাপত অলপ মানে জায়গা আছে কিন্তু তাতে হি ধুমুহা এটা আনি দিছে কিমান সৰু বস্তু এটাতে হি এটা ধুমুহা আৰম্ভ কৰিছে তাৰ মানে কি ধুমুহাটো এটা ডাঙৰ বস্তু টিকাপটো সৰু বস্তু storm in a teacup তাৰ মানে সৰু কথা এটাক লৈ বহুত ডাঙৰ উৎপাদ এখন ঠিক আছে that's the correct answer clear next one scrape the barrel কোনটো কাৰেক্ট হ'ব অপশনস কেটা ভালকে পঢ়ি চাও and what will be the correct answer for scrape the barrel correct answer C বহুতে কৈছে D ও কৈছে কোনবাই now C barrel মানে কি barrel আপোনালোকে দেখিছে barrel মানে কি জানে containers এই এনেকুৱা ধৰণৰ আগতে জাহাজ বিলাকত বহুত ইউজ কৰিছিলে যেতিয়া এখন জাহাজত আপোনাৰ মাৰ্চেন্ট শিপছ বিলাকত যেতিয়া বস্তু লৈ যায় barrelত এনেকৈ ভৰাই লৈ যায় ফলছৰ ভৰাই লৈ যায় এনেকৈ barrel কাঠৰ এনেকুৱা barrel থাকে ঠিক আছে এইবিলাকক barrel বুলি কয় এখন ঢাকনিখন খুলি ইয়াতে বস্তু ভৰাই লৈ যায় ইভেন ড্ৰিংকস
জুচ ওয়াইন এলকহল এইবিলাক সব এনেকে বেৰেলছত ভৰাই ভৰাই ষ্ট'ৰ কৰে এটা বেৰেলটোত আপুনি নিজে ভাবি চাওক যেতিয়ালৈকে আপুনি এইটো লেভেলত আছে বস্তুবিলাকে ওপৰ লেভেলটোত আছে আপুনি আৰামছে তেনেকে কিবা হাতখন ভৰাই পেলাই বা আপুনি কিবা এটা যদি স্কুপ কৰি উলিয়াই আছে আপুনি উলিয়াই থাকিব পাৰিব বস্তু সে ফৰ এক্সাম্পল ইয়াতে বোলে জুচ আছে বোলে আপুনি জুচ এনেকে চামুচ এখনৰ এনেকে উলাই থাকিব পাৰিব বা এখন হেতা এখন এনেকে উলাব পাৰিব ন বাট যেতিয়া আপুনি স্ক্ৰেপ কৰিব লাগিছে স্ক্ৰেপ কৰা মানে কি ঘহি দিয়া মানে স্ক্ৰেপ দ্য বেৰেল তাৰ মানে বেৰেলটোৰ তলৰ অংশটোত আপুনি গৈ পেলাই একদম এনেকে তলত গৈ পেলাই এনেকে ৰুকিবলগীয়া হৈছে বোলে বস্তু উলিয়াবলে তাৰ মানে কি তাৰ মানে যিখিনি ভাল আছিলে ভাল কোৱালিটিৰ বস্তু আছিলে সেইখিনি খতম ওপৰ থকাখিনি জেনেৰেলি ভাল কোৱালিটিত থাকে সেইখিনি খতম এতিয়া আপুনি একদম লাষ্টত উপায় নাপায় তলৰ যি অলপ চলপ ৰৈ গৈছে সেইখিনি খুচুৰি খুচুৰি উলিয়াবলগীয়া হৈছে নিজে ভাবি চাওক যেতিয়া আপুনি ভাত লয় কুকাৰৰ পৰা প্ৰথমতে ভাত যেতিয়া ফুল কুকাৰ থাকে আপুনি ওপৰ ধুনীয়াকৈ আৰামছে ভাতটো উলিয়াব পাৰে লাষ্টত যেতিয়া ৰৈ যায় অলপমান চুচি মেলি আপুনি এনেকে ৰুকি ৰুকি উলিয়াবলগীয়া নহয় জানো হেতাখনেৰে সো হেতু স্ক্ৰেপ কৰা বুলি কয় হেতু সো স্ক্ৰেপ দ্য বেৰেল মানে কি তাৰ মানে ভাল কোৱালিটিৰ যিমানখিনি বস্তু আছিল গোটে শেষ নাও ইউ আৰ forced to use your last and weakest resource তাৰ মানে আপুনি একদম লাষ্ট আপোনাৰ যি উপায় নাপায় শেষৰ একদম লোৱেষ্ট কোৱালিটিৰ বস্তুটো হলেও আপুনি ইউজ কৰিবলগীয়া হৈছে that is said to be the situation where you are scraping the barrel ঠিক আছে ক্লিয়াৰ বুজি পালা yes যেনে তেনে কামটো কৰা একদম মানে লোৱেষ্ট কোৱালিটিৰ হলেও হ'ব কিন্তু কামটো হক তেতিয়া কোৱা হয় যে we are scraping the barrel ঠিক আছে আমি মানে ভাল কোৱালিটি কৰিব পৰা নাই আমি একদম যেনি তেনিকে কামটো কৰিছো আৰু ঠিক আছে so এইটোৱে কাৰেক্ট মিনিং হ'ব এইটো to be forced to use one's last and weakest resource best quality resource নহয় তাৰ মানে clear next at one's elbow next to someone far away strong grip strong bond তাৰ মানে কি at one's elbow এনেকে যদি কও কি মিনিংত বুজোৱা যায় এইটো কথা কাৰেক্ট আনসাৰটো এক্সপেক্ট কৰিম সবৰে পৰা बताओ চক at one's elbow বুলি যেতিয়া কও আমি যেতিয়া এনেকে থিয় দিও ন আমি যদি এনেকে থিয় দি আছো এতিয়া যদি মই এনেকে থিয় দিও বা এনেকে থিয় দিও এটো কয় hands akimbo বুলি কয় এটোক when you are placing your hands on your waist or your hips and you are pointing your elbows out elbow to তাৰমানে মই একদম নিয়াৰেষ্টতে আছে ন ইয়াতে যদি কোনবা থিয় দি আছে মই তাৰমানে তাক এনেকে মাত দিব পাৰো নে নাই এনেকে elbow দি এনেকে মাত দিব পাৰো নে নাই মোৰ যদি কাখত কোনবা আছে বহুত দূৰত কোনবা থাকিলে মই এনেকে মাত দিব পাৰিম নেকি ন তেতিয়া মই এনেকে মাতিব লাগিব ঐ পিনে শুন ৰাইট দূৰত কোনবা যদি ঐ শুনিছ নাই এনেকে মাতিব লাগিব কিন্তু যদি ওচৰতে কোনবা আছে মই ঐ এনেকে মাত দিব পাৰো at one's elbow এনেকে থিয় দি থাকিলে ইয়াক এনেকে মাত দিব পাৰো মই সো তাৰমানে একদম ওচৰত যদি কোনবা থিয় দি আছে that's said to be when someone is at your elbow তাৰমানে at one's elbow তাৰমানে he was at my elbow তাৰমানে he was standing next to me তো কোনটো কাৰেক্ট হ'ব next to someone that is the correct answer বুজি পাইছে মনত থাকিবনে ভিজুৱেলি হেতু মনত ৰাখিব at one's elbow এনেকে কাবাক যে মাতে আপুনি সাইডত কোনবা থাকিলে হেতু তাৰমানে আপোনাৰ নিয়াৰেষ্টত কোনবা আছে next to you clear next one in wheel and woe তাৰমানে কি in wheel and woe what will be the correct answer বহুত ক্লোজ সিমিলার মিনিং দি থোৱা আছে অলপ সাবধানে ভাবি চাব বেস্ট অপশন এটাই হ'ব কিন্তু wheel and woe বুলি যেতিয়া কও ন তাৰ মানে আপোনাৰ যোনকিটা উন্নতিৰ দিন বহুত ভাল দিন চলি আছে আপোনাৰ উন্নতি হৈ গৈ আছে আপোনাৰ হেইকেটা দিনকো বুজাও আৰু wheel টোৱে ভালটো বুজায় আৰু woe মানে হৈছে আপোনাৰ একদম অভাৱ নাটনি বা আপোনাৰ একদম অত্যন্ত দুখৰ দুৰ্ভাগ্যৰ দিন হেতু বুজোৱা যায় woe বুলি ক'লে হেকেটা দিন বুজায় সো যেতিয়া wheel and woe বুলি কও ন আমি তাৰ মানে yes ইয়াতে অকল sad and gloomy sad আৰু gloomy meaning একেই অকল দুখৰ দিনৰ কথা কোৱা নাই হ্যাপিনেস এন্ড গুড টাইমস এটো ভাল দিন অকল ভালে বুজাইছে অকল ভাল দিনৰ কথা কোৱা নাই আমি ডিসপেয়াৰ এন্ড ফেইলিয়াৰ এটো অকল নেগেটিভে হল দুইটা বেয়াই হল অকল ভাল বা অকল বেয়া কথা কোৱা নাই আমি ভাল বেয়া দুইটাৰে কথা কৈছো ইন প্ৰসপেৰিটি যোনটো আপোনাৰ ভাল উন্নতিৰ দিন আৰু এডভাৰ্সিটি যোনটো আপোনাৰ দুৰ্ভাগ্যৰ দিন দুইটাৰ কথা কৈ আছো ইন হ্যাপিনেস এন্ড ইন সৰো ইন প্ৰসপেৰিটি এন্ড ইন এডভাৰ্সিটি ইন wheel and woe ক্লিয়াৰ বুজি পালে দিস ইজ সিমিলাৰ টু এইটো যোনটো আমি অলপ আগতে চাইছিলো come rain or shine ভাল দিন বেয়া দিন দুইটাই in wheel and woe হেতু একেটাই মিনিং তাতে বেয়া দিন ভাল দিন দুইটাই বুজাইছো ক্লিয়াৰ দুইটা একেলগে মন ৰাখি থব পাৰে next one to sit on the fence idioms phrases আপোনাৰ কাৰণে খুব ইম্পৰ্টেন্ট JAA এক্সাম ৰ কাৰণে মই আকৌ কৈ দিছো হা idioms phrases কনসেপ্টছ বিলাক ইম্পৰ্টেন্ট হয় JAA এক্সামত vocabulary এবিলাক খুদা চান্সেস বহুত বেছি to sit on the fence তাৰ মানে কি ফেন্স হৈছে জেউৰা ইফালে এডখৰ মাটি সিফালে এডখৰ মাটি
আপুনি না এডোখৰত আছে না হেডোখৰত আছে আপুনি জেওৰাখনতে বোলে বহি আছে বোলে তাৰ মানে কি তাৰ মানে আপুনি না ইফাল না হিফাল গৈছে তাৰ মানে আপোনাক যেতিয়া মই সিদ্ধান্ত এটা ল'ব দিছো ডিসিশন ল'ব দিছো আপুনি না ইটো ডিসাইড কৰিছে না হেতু ডিসাইড কৰিছে ইউ আৰ বিং ইনডিসাইসিভ হেতু কোৱা হয় টু সিট অন দ্য ফেন্স না ইপাৰ না হিপাৰ আপুনি ডিসাইড কৰিব পৰা নাই কোত যাও সো কোৱা হৈছে টু সিট অন দ্য ফেন্স তাৰ মিনিংটো কি টু not take any action to remain undecided এইটোৱে এই undecided হৈ থকা বা indecisive হৈ থকাটোকে to sit on the fence বুলি কয় ঠিক আছে বুজি পালে এটোক ambivalent হোৱা বুলিও কয় ambivalent তাৰ মানে আপুনি sure নহয় আপুনি কি কৰিব you are being ambivalent ঠিক আছে কি কৰো কি নকৰো you are not decisive ঠিক আছে next a sitting duck বুলি যেটা কোৱা হয় তাৰ অৰ্থটো কি to be in a good position to remain undecided আকৌ to delay in making a decision an easy target for attack or criticism মনত ৰাখিব sitting duck বুলি যদি কাৰবা কোৱা হৈছে বা আপুনি নিজে নিজকে যদি কৈছে যে I am a sitting duck right now বা we are sitting ducks right now তাৰ মানে আপুনি এটা এনেকুৱা সিচুৱেচনত আছে যক আপোনাক ইজিলি টাৰ্গেট কৰিব পৰা যায় যত আপুনি vulnerable position এটাত আছে যত আপোনাৰ সেফটি সিকিউৰিটিটো কম্প্ৰমাইজ হৈ আছে বুজি পালে তেতিয়া কোৱা হয় যে we are sitting ducks right now তেনেকে কোৱা হয় ঠিক আছে কাৰেক্ট আনসাৰটো কি হ'ব তাৰ মানে an easy target that is the correct answer clear Pallavi D is the correct answer এইটোত ঠিক আছে এইটো আপোনাৰ ভুল হৈছে ওকে আকিব এ নহয় D is the correct answer easy target good positionৰ কথা কোৱা নাই মই কৈছো এনেকুৱা পজিশনত আছে আপুনি যত আপুনি পুতুককে আপোনাক কোনবাই টাৰ্গেট কৰিব পাৰে মিলিটাৰীৰ ক্ষেত্ৰত হয় আৰ্মি বিলাকে জেনাৰেলি যেটা টাৰ্গেট মানে এনিমি এটা ফাইট কৰি গৈ থাকে তেওঁ কভাৰ টু কভাৰ যোৱা বুলি কয় তাৰ মানে ক'বাত লুকাব পাৰিছে যত কোনবাই গুলিয়াই থাকিলেও যাতে তেওঁ গাত আহি গুলিটো নালাগে তেওঁ লুকাব পাৰিছে ঠিক আছে গাড়ী মটৰ পিছপিনে লুকাব পাৰিছে বা ৱালৰ পিছপিনে লুকাব পাৰিছে বা যদি এখন ওপেন ফিল্ডত এৰি দিয়া যায় আৰু সাইডত চাৰিওপিনে ওখ ওখ বিল্ডিং আছে বোলে এটা বিল্ডিঙৰ ভিতৰৰ পৰা কোনবাই আৰামছে স্নাইপাৰ টাইপাৰ টাৰ্গেট ল'ব পাৰে আৰু এওঁলোক আছে মুকলি জায়গাত বোলে তেতিয়া কোৱা হয় যে we are sitting ducks out here যে ইয়াতে যদি আমি থিয় দি থাকো ন এই মুকলি জায়গাখিনি জুনে তনে জোৰটোৰ পৰা আমাক টাৰ্গেট কৰি গুলিয়াব পাৰিব আমি ক'বাত কভাৰ থকা জায়গাত যাব লাগিব যত ৱাল আছে সাদ এখন আছে মোৰ ওপৰত ৰাইট তেতিয়া অলপ সেফ হ'ব ইয়াতকে এটলিষ্ট সেফাৰ হ'ব সেই বস্তুটো তেনেকুৱা সিচুৱেচন কয় we are sitting ducks out here আমি বহুত ইজি টাৰ্গেট বনি যাম ইয়াতে ক্লিয়াৰ নেক্সট sit pretty তাৰ মানে কি sit pretty মানে হৈছে কোনটো নিজে ভাবি চাওক ওয়ার্ড সেন্টেন্স ফ্রেজটো পঢ়ি চাওক আৰু কোনটো মিনিং হ'ব পাৰে নিজে ভাবি চাওক sitting ducks বুলি ক'লে যদি ইজি টাৰ্গেট বুজাও তে sit pretty বুলি ক'লে কি বুজাম চাওক pretty মানে সুন্দৰ তো sit pretty মানে কি হ'ব তাৰ মানে এটা পজিটিভ বস্তু এটা কৈছো তাৰ মানে এটা কমফৰ্টেবল সিচুৱেচনত যদি আছে মানুহ এজন they are sitting pretty to be in a good position সঁচাকে মানে চকীখনত বহা কথাৰ সেন্সত নকয় ইডিয়মছ বিলাক কেতিয়াও ডাইৰেক্ট মিনিংত নকয় ন লিটাৰেল মিনিংত নকয় মেটাফৰিকেল মিনিংত কয় মানুহ এজন বোলে লাইফত বোলে এটা ভাল পজিশনত আছে এটা এনেকুৱা সিচুৱেচনত আছে যত তেওঁৰ পৰিস্থিতিটো তেওঁৰ কাৰণে সুবিধাজনক তেতিয়া ক'ব পাৰে যে the person is sitting pretty with a good job and a loving family তাৰমানে তেওঁ লাইফত এটা ভাল পজিশনত আছে এতিয়া বৰ্তমান তেওঁৰ সাৰ্কামস্টেন্স সুন্দৰ এতিয়া বৰ্তমান তেতিয়া কোৱা হয় to sit pretty clear next to sit tight এবাৰ আকৌ sit tight তাৰ মানে কি ইয়াৰ মিনিংটো হৈছে to sit tight মানে হৈছে মই আপোনাক কৈছো এতিয়া একো নকৰিব sit tight তাৰ মানে don't make any new decisions don't take any action ঠিক আছে stay where you are stay how you are don't make any changes sit tight বুলি ক'লে হেতু বুঝো যে বহি থাকক একো নকৰিব ইফাল উল্টা পুল্টা ঠিক আছে তাৰ মানে কোনটো মিনিং কাৰেক্ট হ'ব what is the correct answer see sit tight বুলি ক'লে আমি ডিসিশনটো ডিলে কৰাতকে বেছি আমি কৈছো যে don't take any action right now don't take any action or remain in a place sit tight ইয়াতে থাকক গুছি না যাব কতো হেনেকেও কোৱা যায় sit tight I'll be right back হেনেকে কোৱা যায় যে বহক 1 মিনিট আহি আছো মই কতো গুছি না যাব to remain in a place don't go away anywhere মই আকো আহি বিচাৰি থাকিব যাতে নহয় লগা নহয় আপোনাক আহি যাতে ইয়াতে পাও মই আপোনাক ঠিক আছে তেতিয়া কোৱা হয় sit tight so B is the correct answer clear done next to ride on a wave তাৰ মানে কি হ'ব চাওক এটা ঢৌ এটা আহি আছে আৰু আপুনি নিজে বৈঠা মাৰি পেলাই নাওখন চলাবলগীয়া হোৱা নাই আপুনি ঢৌটোৰ সৈতে গৈ আছে বোলে তাৰ মানে কি এটা ঢৌ যোনটোৱে আপুনি যাব বিচৰা ডিৰেকচনতে আপোনাক নি আছে তাৰ মানে আপোনাৰ হেতু সুবিধা এটা ওলাই গল এটা এডভান্টেজ পাই গল আপুনি এটা সুবিধা পাই গল যে মই এটা কষ্ট কৰিব নালাগে ঢৌৰ হুতে মই গৈ থাকিব পাৰিম এতিয়া ঠিক আছে তাৰ মানে কোনটো মিনিং হ'ব নিজে ভাবি চাওক টু এনজয় দ্য এডভান্টেজেস হ'ব ন কিবা এটা এনেকুৱা ঘটনা ঘটিছে যোনটো লাভটো আপুনি পাইছে যোনটো লাভটো আপুনি উঠাব পাৰিছে you are enjoying the advantages of something you are riding a wave হেনেকে কোৱা যায় তেতিয়া
ক্লিয়াৰ আপুনি নিজে কষ্ট কৰিবলগীয়া হোৱা নাই সেই ঢৌৰ হুতে হুতে গৈ আছে আপুনি লাভটো পাই গ'ল আপুনি সেই ঢৌটোৰ ক্লিয়াৰ লাষ্ট আজিৰ কাৰণে এটা কোৱেশ্চন দিছো এটো আপোনালোকক মই প্ৰেক্টিছৰ কাৰণে দি আছো এটো চাওক এগেইন এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হয় এটো কোৱেশ্চন চুজ দ্য কাৰেক্ট মিনিং অফ দ্য গিভেন ইডিয়ম অৰ ফ্ৰেজ এণ্ড দ্য ফ্ৰেজ ইজ হবসনছ চইচ এইকেইটা হৈছে আপোনাৰ অপচন আপুনি ভিডিঅটো পজ কৰি ল'ব পাৰে স্ক্ৰীনশ্বট লৈ ল'ব পাৰে যেনেকৈ সুবিধা আপোনালোকে এই অপচনছ কেইটা চাওক আৰু ইয়াৰে আনসাৰটো মোক কমেন্ট সেকশন জনাব কাৰ কাৰেক্ট হয় মই চাও লাইভ যোনে যোনে চাইছে ৰেকৰ্ড যোনে যোনে চাইছে সবৰে পৰা মই আনসাৰটো বিচাৰিম এই ভিডিঅটোৰ তলত কমেন্ট সেকশনত ঠিক আছে অল অফ ইউ কল্পনা আশা দাদা ঋতুৰাজ পল্লৱী সিলিমা ইমান দিনে ক্লাছ কৰি আছে আপোনালোকে মই জানো আপোনালোকৰ নামকেইটা মুখস্থ হৈ গৈছে মই এতিয়ালৈকে আই নো অল অফ ইউ সো আপোনালোকে এতিয়া ইয়াৰে আনসাৰটো মোক আজি জনাব ট্রাই কৰিব নিজে সলভ কৰিব ট্রাই কৰকচোন নিজে এক্সামত যেনেকৈ একো কিতাপ চিতাপ ইন্টাৰনেট নোচোৱাকৈ যেনেকৈ সলভ কৰিবলগীয়া হ'ব সেনেকৈ সলভ কৰি মোক আনসাৰটো কমেন্ট সেকশন জনাব এটো মই পঢ়াইছো আগতে আপোনালোকক সো আপোনালোকে জানিব লাগে এতিয়ালৈকে ঠিক আছে ক্লিয়াৰ সো লেটস মিট ইন দ্য নেক্সট ক্লাস তেতিয়ালৈকে মই এটা বস্তু আপোনালোকক কৈ দিও আজি এই ক্লাসটো এতিয়া শেষ হ'ব লৈছে এটা 5:56 হৈছে 5:56 6টা বজাৰ লগে লগে তাৰমানে আৰু 4 মিনিট পিছত আপোনালোকৰ কাৰণে আমাৰ আদাৰ 24/7 নৰ্থ ইষ্টৰ এই 26 জানুৱাৰী ৰিপাব্লিক ডে সেলটো আজিৰ পৰা আৰম্ভ হৈ যাব ৰিপাব্লিক ডে সেলটো আপোনালোকক কি লাভ দিয়া হৈছে এটো গোটেই বছৰটো এতিয়ালৈকে হাইয়েস্ট যোৱা বছৰৰ পৰা এতিয়ালৈকে যিমান আহিলে আমাৰ এটো হাইয়েস্ট ডিসকাউন্ট সাগে দি আছে 37% ডিসকাউন্ট দিয়া গৈ আছে ফেকাল্টি কোডত মোৰ ফেকাল্টি কোডটো তো আপোনালোকে জানে Y577 क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्स कोड Y577 এই Y577 কোডটো ইউজ কৰি এতিয়া 6টা বজাৰ লগে লগে আপোনালোকে আমাৰ আদাৰ 24/7 নৰ্থ ইষ্টৰ যোনটো আমাৰ প্লেটফৰ্ম আছে আমাৰ আদাৰ 24/7 এপ আছে তাতে আমাৰ কোৰ্সেছত 37% আপোনালোকে ডিসকাউন্ট পাই যাব along with double validity on all our live batches তাৰমানে আমাৰ batches বোৰ জেনাৰেলি আপোনালোকে জয়েন কৰিলে এক বছৰৰ বাবে ক্লাसेस বোৰ अवेलेबल পায় আপোনালোকে এপত এক বছৰৰ বাবে ক্লাसेस বোৰ এক্সেস কৰিব পাৰে ক্লাস মেটেৰিয়েল মক টেষ্ট গুটেখিনি কিন্তু এতিয়া জয়েন কৰিলে বৰ্তমান আপোনালোকে এক বছৰৰ জায়গা 2 বছৰ পাই যাব 2 বছৰৰ বাবে আপোনালোকে গুটেই কোৰ্সটো अवेलेबल পাব along with material e-books mock test গুটেখিনি সো আপোনালোকে 37% ডিসকাউন্ট প্লাস ডাবল ভ্যালিডিটি গুটেই অফাৰটো যদি লও বিচাৰিছে আমাৰ কোৰ্স এটা জয়েন কৰোতে এতিয়া বৰ্তমান মোৰ Y577 কোডটো লিখি থক এই কোডটো ইউজ কৰি আমাৰ আদাৰ 24/7 এপত বৰ্তমান জয়েন কৰিব পাৰে এই সেলটো চলি থাকোতে 6টা বজাৰ পৰা 6 pm শাৰ্প এই সেলটো লাইভ হৈ যাব এপত अवेलेबल হৈ যাব আপোনালোকৰ বাবে সো এইটো লাভ উঠাওক আৰু আপোনালোকে আমাৰ সকলো কোৰ্সেছৰ ভিতৰত আপোনালোকে এই অফাৰটো अवेलेबल পাই যাব উইথ দা কোড Y577 মোৰ ইংৰাজীৰ যোনটো স্পেশাল ব্যাচ বৰ্তমান চলি আছে ADRE আসাম পুলিচ সকলো গ্ৰেড 3 গ্ৰেড 4 পৰীক্ষা ষ্টেট লেভেল পৰীক্ষাৰ বাবে আপোনালোকে যদি ইংৰাজীত নিজকে দুৰ্বল বুলি ভাবে যদি আপোনালোকে ভাবে যে ইংৰাজীত আপোনালোকৰ কিছুমান উইকনেসেস আছে কিছুমান আপোনালোকৰ প্ৰবলেমছ আছে এক্সামত গৈ আপুনি ইংৰাজী সাবজেক্টৰ বাবে পিছ পৰি ৰৈ গৈ আছে বলে মাৰ্কস হেৰুৱাই আছে তে আপোনালোকে বাকি সব চিন্তা বাদ দিয়ক এই ইংলিশৰ ব্যাচটো জয়েন কৰক আৰু গোটেই ইংলিশৰ আপোনালোকৰ কনসেপ্টস নলেজ ইনফৰমেশন থিওৰি গোটেইখিনি ফাউন্ডেশনাল লেভেলৰ পৰা এডভান্স লেভেললৈকে কভাৰ কৰি লওক ক্লিয়াৰ কৰি লওক এই বছৰটো যাতে গোটেই পৰীক্ষাবিলাক আপোনালোকে সুন্দৰকৈ এপিয়াৰ কৰিব পাৰে এই কন্টাক্ট নম্বৰটোত 8130043247 এই কন্টাক্ট নম্বৰটোত আপোনালোকে কন্টাক্ট কৰিব পাৰে সবিশেষ তথ্য জানিবলৈ এই ব্যাচৰ বিষয়ে হওক আন ব্যাচৰ বিষয়ে হওক গোটেইখিনিৰ বাবে আপোনালোকে কন্টাক্ট কৰিব পাৰে এই নম্বৰটোত আৰু এতিয়া বৰ্তমান 6টা বজাৰ পিছত আপোনালোকে এনৰোল কৰিলে এইটো ব্যাচ আৰু সকলো ব্যাচতে আপোনালোকে 37% ডিসকাউন্ট প্লাস ডাবল ভ্যালিডিটি লাভটো পাই যাব সো কোডটো লিখি থব Y577 this is the code for availing this offer Y577 লগ পাম নেক্সট ক্লাছত মোৰ ক্লাছ টাইমিংস সোমবাৰ বুধবাৰ শুক্ৰবাৰ মানডে ওয়েডনেসডে ফ্ৰাইডে সন্ধিয়া 5টা বজাত আমাৰ এই আদাৰ 24/7 নৰ্থ ইষ্টৰ এই চেনেলটোত গুৱাহাটী হাইকোৰ্ট JAA পৰীক্ষাটোলৈকে বেছি দিন নাই এইকেইটা দিন গোটেইকেইটা ক্লাছেছ আপোনালোকে এটেন্ড কৰক এই গোটেই কেইদিনতে মই আপোনালোকৰ বাবে আটাইতকৈ দৰকাৰী প্ৰশ্ন এক্সাম স্পেসিফিক এক্সাম ৰেলেভেন্ট কোৱেশ্চনছ কেইটা প্ৰেক্টিছ কৰাম যিখিনি আপোনালোকে প্ৰেক্টিছ কৰি গলে আপোনালোকে দেখিব এক্সামত আপোনালোকে কমন কোৱেশ্চনছ উপায় আছে আৰু আপোনালোকে সুন্দৰকৈ গোটেইখিনি কোৱেশ্চনছ ইজিলি সলভ কৰিব পাৰিব কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আপোনালোকৰ ইংলিশৰ সেকশনটো মই গ্যাৰান্টি দি আছো বহুত ইজি হৈ যাব এক্সামত আপোনালোকে জাস্ট এইকেইদিন এই ক্লাছেছ কেইটা ভালকৈ চাওক আৰু যোনে ইংলিশৰ ফাউন্ডেশন ক্লাছেছ খিনি সোৱা নাই বা নতুনকৈ জয়েন কৰিছে ভিডিঅটোত মোৰ দ্য কমপ্লিট সিৰিজ বুলি যোনটো ক্লাছৰ প্লেলিষ্ট আছে সেই গোটেই প্লেলিষ্টৰ ক্লাছেছখিনি আপোনালোকে এইকিনতে টাইম উলিয়াই চাই লওক আপোনালোকৰ বহুতখিনি বস্তু ক্লিয়াৰ হৈ যাব এক্সামটো আপোনালোকৰ কাৰণে সহজ হৈ যাব লগ পাম নেক্সট ক্লাছত আনটিল দেন আজিৰ সেশনটো যদি আপোনালোকে ভাল পাইছে লাইক বাটনটো হিট কৰি দিব ক্লাছটো এৰি যোৱাৰ আগতে আৰু শ্বেয়াৰ কৰিব সেশনটো আপোনালোকৰ ভাইটি ভন্টি দাদা বা লগ বন্ধু যোনে প্ৰিপেয়াৰ কৰিছে গুৱাহাটী হাইকোৰ্ট পৰীক্ষাৰ বাবে যাৰ বাবে আপুনি ভাল চিন্তা কৰে তেওঁলোকলৈ শ্বেয়াৰ কৰিব যাতে তেওঁলোক উপকৃত হয় এই ক্লাছটোৰ পৰা আৰু কমেন্ট সেকশনত লাষ্ট যোনটো মই আজি প্ৰেক্টিছ কোৱেশ্চন দিছো তাৰে আনসাৰটো আমাক জনাব আৰু লগতে কিবা যদি কোৱেশ্চনছ কোৱেৰিজ ডাউটছ আছে আপোনালোকে কমেন্ট সেকশন জনাব পাৰে আমাৰ টিম সদায় আপোনালোকৰ বাবে अवेलेबल আছে আপোনালোকলৈকে ৰিচ আউট কৰিবলৈ আপোনালোকৰ কোৱেৰিজবোৰ সলভ কৰি আপোনালোকক সহায় কৰিবলৈ আৰু 24/7 নৰ্থ ইষ্ট চেনেলটো সাবস্ক্ৰাইব কৰি যদি সাবস্ক্ৰাইব কৰিব পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ আনটিল দেন টেক কেয়াৰ অল দ্য বেষ্ট সি ইউ ইন দ্য নেক্সট ক্লাছ